নমস্কাৰ, এটা নতুন ভেকেঞ্চি আহিছে আছাম লেজিছলেটিভ এছেম্বলি ছেক্ৰেটেৰিয়েট। এডভাৰ্টাইজমেণ্টটো ওলাইছিলে 14th of June 2023। ইয়াতে প্ৰথমতে পদবিলাক দেখুৱাই লৈছোঁ। নেম এইফালে দিয়া আছে, ছিৰিয়েল নাম্বাৰ, নেক্সট পে স্কেলটো দিয়া আছে, ইয়াৰ পিছতে কেটেগৰি ৱাইজ ভেকেঞ্চিবিলাক আৰু লাষ্টত টোটেলটো দিয়া আছে। প্ৰথমটো হৈছে আণ্ডাৰ ছেক্ৰেটেৰী, এইটো এটা পোষ্ট আছে আৰু এইটো এছ টিৰ কাৰণে ৰিজাৰ্ভ হয়। 30,000 টু 1,10,000। নেক্সটোলৈ আহিছোঁ, এছিষ্টেণ্ট ৰিচাৰ্চ অফিচাৰ আনৰিজাৰ্ভ এটা পোষ্ট আছে। নেক্সট এছিষ্টেণ্ট লেংগুৱেজ অফিচাৰ এটা পোষ্ট আছে, আনৰিজাৰ্ভ হয়। ইয়াৰ পিছতে ষ্ট'ৰ অফিচাৰ এটা আনৰিজাৰ্ভ, ষ্টেনো গ্ৰেড টু এইটো দুটা আছে, এটা আনৰিজাৰ্ভ আৰু এটা এছ টি পিৰ কাৰণে। নেক্সটোত আনৰিজাৰ্ভ আছে তিনিটা, এটা এছ টি পিৰ কাৰণে। ইয়াৰ পিছতে এল ডি আছে, লৱাৰ ডিভিজনেল এছিষ্টেণ্ট, ইয়াতে তিনিটা আছে আনৰিজাৰ্ভ আৰু দুটা আছে এছ টি হিলৰ কাৰণে। নেক্সট ওলাইছোঁ এল ডি এ কাম প্ৰুফ ৰিডাৰ, তিনিটা আছে টোটেল পোষ্ট, ট্ৰেঞ্চলেটৰ দুটা আনৰিজাৰ্ভ হয়, WWO এটা, ওৱান ষ্টেনো গ্ৰেড থ্ৰী ইয়াতে চাৰিটা, তিনিটা আনৰিজাৰ্ভ, টাইপিষ্ট তিনিটা আনৰিজাৰ্ভ, টেপ ৰেকৰ্ডাৰ এটা আনৰিজাৰ্ভ আছে, টোটেল 30টা পদ আছে। ইলিজিবিলিটি ক্ৰাইটেৰিয়াবিলাক দিয়া আছে ইয়াতে। মিনিমাম আণ্ডাৰ ছেক্ৰেটেৰীটোৰ কাৰণে হৈছে মিনিমাম কোৱালিফিকেশ্যন আৰ্টছ ছায়েন্স কমাৰ্চত 50% থাকিব লাগিব। ইয়াৰ পিছতে 2 ইয়াৰ্ছ ৱৰ্কিং এক্সপিৰিয়েঞ্চ। নেক্সট এছিষ্টেণ্ট ৰিচাৰ্চ অফিচাৰ, এইটো মিনিমাম এডুকেশ্যন কোৱালিফিকেশ্যন দিয়া আছে। ইংলিছ আছামিজ ছ'চিয়লজি 60% মাৰ্কছ থাকিব লাগিব। জেনেৰেল আৰু OBC MOBCৰ বাবে এছ টি এছ চি এছ টি হিল প্লেনৰ কাৰণে 55% থাকিব লাগিব। নেক্সট এছিষ্টেণ্ট লেংগুৱেজ অফিচাৰ, ইয়াতো 60% আৰু বাকী কেটেগৰীৰ কাৰণে 55%। ষ্ট'ৰ অফিচাৰ, ইয়াতে গ্ৰেজুৱেট হ'ব লাগিব, 55% ফৰ জেনেৰেল আৰু OBC MOBC, আৰু 50% এছ টি হিল আৰু প্লেনৰ কাৰণে, আকৌ 45% ফৰ এছ টি হিলৰ কাৰণে। নেক্সট ষ্টেনোগ্ৰাফাৰ, এইটোতো ছেম হয়। লৱাৰ ডিভিজনেল এছিষ্টেণ্ট, এইটোত 55% থাকিব লাগিব জেনেৰেল আৰু OBC ডিগ্ৰী লেভেলত, আৰু বাকী এছ টি এছ চি এছ টি হিলৰ কাৰণে 40, PWD কাৰণে 40, এছ চি এছ টি প্লেনৰ কাৰণে 55%। 6 মান্থৰ কম্পিউটাৰ ডিপ্ল'মা থাকিব লাগিব মিনিমাম, এইটো হৈছে এল ডি এ লৱাৰ ডিভিজন এছিষ্টেণ্ট। আৰু এল ডি এ কাম প্ৰুফ ৰিডাৰ, ইয়াতো মিনিমামটো হৈছে বেচেলৰ ডিগ্ৰী উইথ 55% ফৰ জেনেৰেল আৰু OBC বা MOBC, আৰু 45% ফৰ এছ চি এছ টি পি, আৰু হিলৰ কাৰণে 40%। ট্ৰেঞ্চলেটৰত বেচেলৰ ডিগ্ৰী থাকিব লাগিব, অনাৰ্ছ থাকিব লাগিব ইন ইংলিছ অৰ এছামিজ এটলিষ্ট 55%, আৰু 45% ফৰ SC STP, আৰু 40% ফৰ এছ টি হিল। ইয়াতো মিনিমাম 6 মান্থৰ ডিপ্ল'মা বা চাৰ্টিফিকেট কোৰ্চ থাকিব লাগিব কম্পিউটাৰৰ। এইখিনি হৈছে এডুকেশ্যনেল কোৱালিফিকেশ্যন। নেক্সট ষ্টেনোগ্ৰাফাৰ, টাইপিষ্ট, গোটেইবিলাকৰে এনেকুৱাকৈ দিয়া আছে। এতিয়া এজ লিমিটটো দেখুৱাই লৈছোঁ। এজ লিমিটটো হৈছে 21 ইয়াৰ্ছৰ পৰা মিনিমাম হয় এইটো, ইয়াৰ পিছতে 38 ইয়াৰ্ছলৈকে এছ টি এছ চি বা OBC কাৰণে ৰিলাক্সেশ্যন থাকিব। মোড অফ ছিলেকশ্যন, ছিলেকশ্যনটো শ্বৰ্ট লিষ্টেড কৰিব, তাৰপিছত 100 মাৰ্কছৰ এটা টেষ্ট হ'ব। ইয়াতে কেটেগৰি ৱাইজ দিয়া হৈছে কোনটোৰ কাৰণে কেনেকুৱা কেনেকুৱা টেষ্ট হ'ব। আপোনালোকে এডভাৰ্টাইজমেণ্টটো ডাউনলোড কৰি পেলাই এবাৰ চাই ল'ব এপ্লাই কৰাৰ আগতে। আৰু ইয়াতে এপ্লাইটো অফলাইন কৰিব লাগিব, হাউ টু এপ্লাই, যিখন ষ্টেণ্ডাৰ্ড ফৰ্ম আছে পাৰ্ট 9, এইটোত গৈ পেলাই এপ্লাই কৰিব লাগিব, অৰ্থাৎ অফলাইনত এপ্লাই কৰিব লাগিব। তাত এইখিনি ডকুমেণ্টছ দিব লাগিব, এজ প্ৰুফ চাৰ্টিফিকেট, মাৰ্কশ্বিট, ইয়াৰ পিছত এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট দিব লাগিব, ছেল্ফ এনভেলপ এটা সোমাই দিব লাগিব ভিতৰত, আৰু ইয়াতে এড্ৰেছটো দিয়া আছে, এড্ৰেছটো ক'ত পঠাব লাগিব। এড্ৰেছ টু দ্য ছেক্ৰেটেৰী, আছাম লেজিছলেটিভ এছেম্বলি ছেক্ৰেটেৰিয়েট, দিছপুৰ গুৱাহাটী 7810006, এই এড্ৰেছটোত পঠাব লাগিব। লাষ্ট ডেটটো দেখুৱাই লৈছোঁ, লাষ্ট ডেটটো হৈছে 14/7/2023, ইয়াৰে আগতে বা সেইটো ডেটৰ ভিতৰত এইখিনি ডকুমেণ্টছ পঠাই দিব লাগিব এনভেলপৰ সৈতে। ঠিক আছে, এইখিনি আছিলে। ইয়াৰ পিছতে লেটেষ্ট আপডেটছ কিছুমান আহিলে সকলোবিলাক লাভ কৰি থাকিবলৈ, লগতে পুৰণি প্ৰশ্ন কাকতৰ এনচাৰ লাভ কৰিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা। ধন্যবাদ।